আজি আমি অসমৰ নিৰ্বাচিত কিছু মহাবিদ্যালয়ৰ অধ্যক্ষসকলক মাতি আনিছিলোঁ। অসম চৰকাৰৰ এটা গুৰুত্বপূৰ্ণ আঁচনি আছিলে জ্ঞান দীপিকা বুলি, তাৰ অধীনত চৰকাৰী মহাবিদ্যালয় আৰু বিশ্ববিদ্যালয়ৰ ছাত্ৰাবাসত থকা ছাত্ৰ ছাত্ৰীসকলক আমি এটা নিৰ্দিষ্ট পুঁজি মাহত 700 টকাকৈ দিয়াৰ বাজেটত প্ৰস্তাৱনা দিছিলোঁ। সেই আঁচনিটো অহা ফেব্ৰুৱাৰী মাহৰ 10 তাৰিখৰ আগতে আমি ৰূপায়ণ কৰিব লাগে। প্ৰায় 20,000 ছাত্ৰ ছাত্ৰীৰ একাউণ্টত 7,000 টকাকৈ জমা হ'ব। গতিকে সেই দিশত ক্ষিপ্ৰতাৰে কামখিনি কৰাৰ বাবে আজি আমি আলোচনা কৰিলোঁ আৰু আলোচনাৰ পিছত এইটো সিদ্ধান্ত হ'ল যে 10 ফেব্ৰুৱাৰীৰ আগতে ছাত্ৰ ছাত্ৰীসকলৰ হোষ্টেলত থকা ছাত্ৰ ছাত্ৰীসকলৰ বেংক একাউণ্টত 7,000 টকাকৈ জমা দিয়া হ'ব। 700 টকাকৈ 10 মাহৰ, তাৰমানে 7,000 ৰুপিজ হ'ব। আমি আন্দাজ কৰিছোঁ যে এজন ল'ৰা ছোৱালীয়ে হোষ্টেলত থাকিলে তেওঁলোকৰ মাহত 1,400 টকা খৰচ হয়। চ' 50% চৰকাৰে বহন কৰিব আৰু দুমাহ যিহেতু হোষ্টেল বন্ধ থাকে, গতিকে 10 মাহ হোষ্টেল চলে, 700 × 10 7,000 টকা তেওঁলোকৰ বেংক একাউণ্টত আমি দিম। শনিবাৰ ৰবিবাৰ বন্ধৰ দিনত কলেজ আৰু স্কুল ছুটিৰ পিছত কোনোবা আন্দোলনত গ'লে আমাৰ একো আপত্তি নাই, কিন্তু চৰকাৰী কৰ্মচাৰীয়ে কাৰ্যালয়ৰ সময়ত, শিক্ষক শিক্ষয়িত্ৰীয়ে কাৰ্যালয়ৰ সময়ত, অধ্যাপক অধ্যাপকে শ্ৰেণীৰ সময়ত আন্দোলন বা আন্দোলন বুলি নহয়, খেলা চাব গ'লে, আন্দোলন কৰিব গ'লে বা মন্ত্ৰীক লগ কৰিব আহিলেও তেওঁলোকৰ এদিনৰ দৰমহাটো কটা যাব। অকল আন্দোলন কৰিব বুলি নহয়, মোকো যদি লগ কৰিব আহে কোনোবাই ক্লাছ নকৰি পেলাই কটা যাব। কিন্তু যদি শনিবাৰ ৰবিবাৰে কোনোবা আন্দোলনত যায় আমি আপত্তি নকৰোঁ, কাৰণ গণতান্ত্ৰিক আন্দোলনত চবেই কৰিলে আমাৰ কাৰো আপত্তি নাই। ইউনিভাৰ্চিটিও আমি এক্সিকিউটিভ কাউন্সিলক ক'ম যে শ্ৰেণী বাদ দি হ'ব নালাগে, আৰু এইটো অকল শিক্ষক বুলি নহয়, ইভেন ক্লাৰ্ক এজনৰ পৰা ডক্টৰ এজনলৈকে শ্ৰেণী বা হস্পিটেল বাদ দি যদি মন্ত্ৰীকো লগ কৰিব আহে বা কোনোবা মন্ত্ৰীৰ মিটিং শুনিবও যায়, সেইটোও তেওঁলোকৰ কাৰণে দৰমহা কটা যাব। যদি আন্দোলন কৰিলেও যাব, মোৰ মিটিং শুনিব আহিলেও যাব। মোৰ মতে এইটো যে কেবৰ ওপৰত তৰ্ক প্ৰতিযোগিতা হ'ব লাগে, সপক্ষে বিপক্ষে আমি শুনিব লাগে, আকস্মিক বক্তৃতা প্ৰতিযোগিতা হ'ব লাগে, ছেমিনাৰ হ'ব লাগে, কেব বুলি নহয় যিকোনো বিষয়ৰ ওপৰত, কিন্তু আলোচনা চক্ৰৰ কথাটো নোহোৱা হৈ গ'ল, ডিবেটিং কম্পিটিশ্যন নোহোৱা হৈ গ'ল, তৰ্ক প্ৰতিযোগিতা নোহোৱা হৈ গ'ল, চবেই আগতে ধৰি লয় যে আমাৰ এইটোৱে হ'ব, এনেকৈ হ'ব, তেনেকৈ হ'ব, তেতিয়া জাতিটো বৌদ্ধিকভাৱে ক্ষতি হয়। মোৰ না ইণ্টেলেকচুৱেল এক্সাৰচাইজ কৰাত মোৰ কোনো আপত্তি নাই, ষ্টুডেণ্টখিনিক অসুবিধা নকৰাকৈ যি কৰে তাকে কৰক, কোনোবাই কাৰ বিৰুদ্ধে লিখে, কোনোবাই কাৰ সপক্ষে লিখে তাত একো বেয়া পাবলগীয়া নাই, খালি ক্লাছকেইটা ক্ষতি নকৰিব। ক্লাছকেইটা ক্ষতি নকৰাকৈ যিখিনি কৰে কৰি থাকক, আমি কোনো হিটলাৰী শাসনটো কৰিব নোৱাৰোঁ, আমাৰ কোনো চৈৰাচাৰী বা একনায়কত্ববাদী হোৱাৰ কোনো ইচ্ছা নাই, খালি মোৰ হাতযোৰে এইটোৱে অনুৰোধ যে আন্দোলন বাদ দিয়ক, মন্ত্ৰীকো ক্লাছ ক্ষতি কৰি লগ কৰিব নাহিব। ষ্টুডেণ্টক কি বাধা দিব? ষ্টুডেণ্টটো স্বাধীন, ষ্টুডেণ্টকতো আমি দৰমহা নিদিওঁ।